এটা গীত খুব ভাইরাল হয়েছে, বিলাহীক লিখা গীত। এই মূল্যবৃদ্ধির দৌরত এবার আলু পিঁয়াজ পেট্রোল সকলকে পিছ পেলাই বিলাহী আগত। গুৱাহাটীৰ বজাৰতেচোন বিলাহীয়ে কোবাইছে সেঞ্চুৰী, বিলাহী হৈ পৰিছে বিলাহী। কেইবোৰ দেখি শুনি সৃষ্টিশীল লোকৰ বিলাহীক লৈ এই সৃষ্টি। तेरे गांव में टमाटर का भाव क्या? बहुत ज्यादा भैया। तेरे गांव में टमाटर का भाव क्या? বিলাহীৰ কেজি ঠায়ে ঠায়ে এতিয়া 150 টকা। ভি বাজার মে গয়া অর পুছা উসে কে টমেটো কেসে দিয়ে ভাইয়া 150 রুপিয়া দেগা 150 রুপিয়া 150 রুপিয়া দেগা 150 রুপিয়া বিলাহী খোৱাটো সঁচাই এতিয়া হৈ পৰিছে অভিজাত্যৰ চিন। সামাজিক মাধ্যমত ভাইৰেল হোৱা এই গীতেই কৈ কৈছে বিলাহী কিনিবলৈ গৈ আমাৰ কি অৱস্থা হয় তাৰ কথা। भैया टमाटर कैसे दिए? 150 रुपया देगा 150 रुपया 150 रुपया। অসমীয়া প্রতিদিন ডিজিটাল ডেস্ক।